Hello everyone. I hope you are all well. Amaru bhale. Bortoman eya amar Lipika de usoy bari ami jajwali hoy. Lipika kiba ta kwa aro. Aro. Ta hahiya kobona je bese ejoni last hoyse. Ah. Ki goti hol aji koy dia kiba ta koy dia. Mona korobo. Akwa. Ena notun ge hei koyse je camera khole. Ena delete koro. Nokor delete nokor koy dia kiba ta koy dia. এইটো আমাৰ নতুন নম্বৰ একাউণ্ট সকলোৱে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰা লগতে কাষত থকা বেল আইকনটো টিপি দিব যাতে আপোনালোকে নটিফিকেশ্যনবিলাক অতি সোনকালে পাব পাৰে আহি থাকিব পাৰে মোবাইলত চ' আজি আমি আহিছোঁ তিনিগৰাকী তিনিগৰাকী আহিছোঁ হেৰি তাকে পইচা দিয়ে নে আজি কি কৰে নাজানো আহিছোঁ চ' প্ৰথম মাতিছে মানে নতুনকে গুৰু এটা সোমাইছোঁ আমাৰ নিচিনা দুখীয়া মানুহে ন কি পইচা সোমাব এইটো লাগিব চ' সেইবাবে পইচা আজি নিদিয়ে চাগে আহিছোঁহে কি কৰে নাজানো মনটো ৰাস্তাতে ডাউন হৈ গ'ল যেতিয়া জেৰক্স কৰিবলৈ সোমাইছোঁ তাত এটা মানে হাজবেণ্ডৰ আধাৰ কাৰ্ড দি থৈ গুচি আহিলোঁ মই আৰু আকৌ ঘূৰি গৈছে আধাৰ ৰাস্তাৰ পৰা চ' টমটমো নেপালোঁ আকৌ টমটম মেনেজ কৰিব লগা হৈছে আধাৰ ৰাস্তাৰ পৰা এতিয়া টমটমত আহি আছোঁ আৰু এগৰাকী এয়া আমাৰ নৱ ৰাণু ৰাণু আহিছে লগৰ ৰাণুক গালি পাৰি পাৰি আহিছোঁ কেঁচুৱা আহি ধৰিছোঁ তিনিজনীয়ে কেঁচুৱা আছে এওঁ ল'ৰা মোৰ ছোৱালী আৰু নৱৰ ল'ৰা দহমাহ ইফালে কেঁচুৱাই ল'ম নে ইফালে মেনেজাৰৰ লগত কথাই পাতিম নে ইফালে কিবা কিবি খামেই খাবলৈ হ'লেতো একোৱে নোৱাৰি আৰু সেইদিনা কি হ'লে হেৰি ভণ্টিয়ে দুইটা কেঁচুৱাকে মানে একেবাৰতে ল'ব লগা হৈছে মানুহজনীক খাবলৈ দিছে চ' গুটি বেয়া আজি কি হয় চাওঁচোন দেখাই থাকিব আপোনালোকক শেষলৈকে চাহ থাকিব তাৰ উপৰি ৰ'দো তামাম ৰ'দ তাবাম ৰ'দ দিছে কিয় কাম নিদিয়া হৈছে কাম নিদিয়া হৈছে ফেনে কাম নিদিয়া হৈছে চ' আহি আছোঁ আৰু টাউন পাইছোঁহি চাই থাকিব আপোনালোকে পইচা কিমান পাওঁ আপোনালোকক কম বাৰু আৰু দেখুৱাম দেখুৱাম বাৰু আমাৰ লিপিকা গৈছে পান কাৰ্ডৰ মানে হেৰি এটা পাব আছে তাই আনিবলৈ গৈছে পান কাৰ্ড আগতে খোলা হৈছিলে মাইনৰিটি হৈ আছিলে আনিবলৈ গৈছে ন' পাৰ্কিং লিখা আছে নহয় সেইকাৰণে নাই তেতিয়া আমি ৰখি আছোঁ আজি বৃহস্পতিবাৰ ইয়াৰ আমাৰ ইয়াৰ চাৰিআলি দোকান চব বন্ধ আছে প্ৰায় অলপ দোকানো খোলা আছে লিপিকা আহিলে কি হ'ল তোমাৰ মোৰ পান কাৰ্ডখন মানে মাইনৰ হৈ আছিলে মেজৰ কৰি পেলাই এপ্লাই কৰি থৈছিলোঁ এতিয়া কাইলৈহে দিব আজি দুইজনী দশা একেই হৈ একেই হৈছে মই এৰি থৈ আহিলোঁ আজি দিব বুলি ফোন কৰিছিলে কিন্তু কাইলৈহে হ'ব বুলি কৈছে অনা নহয় আজি তাকে ছাৰক ভালকৈ বুজাই ক'ব লাগিব কথাটো ন তেতিয়াহে কামটো হ'ব চ' হ'লেই হয় আৰু কামটো আপুনি কিবা এটা কৈ দিয়ক ব্ৰইলাৰ তেতিয়াহ'লে বন্ধন অফিচলৈ যাম আমাৰ লগতে চবকে পইচা দিব নেকি নে আপুনি আপুনি পইচাটো চবকে দিব নেকি ঠিক আছে আহিব আমি তিনিগৰাকী নতুনকৈ সোমাইছোঁ ওচৰৰে আপোনালোকো আহিব নতুনকৈ বন্ধন গোটত সোমাব চ' লকডাউনৰ পৰা মানে বহুত চেঞ্জ হৈ গ'ল যে সেইবাবে এতিয়া আকৌ বহুত দিনৰ মূৰত নতুনকৈ মানুহকৈ লৈছে আৰু আপোনালোকেও যদি ল'ব বিচাৰে ল'ব আৰু আমাৰ লিপিকাই এটা কথা কৈছে যে গোটৰ পৰা পইচাটো দিয়ে হয় ঠিকেই কিন্তু আমি এনেকৈ গোটাব নোৱাৰোঁ পইচাটো চ' এনেকৈ যেতিয়া লোন ল'ব লগা হয় যেতিয়া কিস্তি ঘূৰাই দিওঁ তেতিয়া কিন্তু পইচাটো ধুনীয়াকৈ মিলি যায় আৰু পইচা আমি ওপৰঞ্চি দিবহে লাগে তথাপিও চ' মানুহৰ হাতত মানে এনেকৈ পইচাটো জমা নহয় আৰু দিবলৈ হ'লে জমাটো ক'ৰবাৰ পৰা হয়েই ন চ' তেনেকৈ চলি থাকিব আৰু বন্ধন বেংক আহিলোঁ কিন্তু চিনি নাপাওঁ এজনীও
কি হব এতিয়া তাকে বুস্টার চাই চাই গলেহে হব কি হব কি যে হব এয়া আমার রাজীব ভ্রমণ পাইছোহি কংগ্রেস ভ্রমণ চাই চাই যাম আর ফাইনালি আমি পালোহি বন্ধন ব্যাংক এয়া লিপিকার চকুত পড়লে বুলিহে নহলে আমি কোবাদ পালোগে হেতেন যোরহাট পালোগে হেতেন বন্ধন ব্যাংক বিচাই বিচাই সো গেট কেনি দি আছে গেট আছে এপিনে দি হে এফেলি নহয় হয় নহয় ওই ফালি এখন গেটে নে এখন বেগ সাইডে সো গই থাক কাউ চিনি জানি না পাম বন্ধন ব্যাংকলে ভিতরলে সময় গই থাক খোজকাঢ়িব পাইছে নে আৰু যাব লাগিব ব'লা ব'লা আৰু হে ভগৱান ওপৰত উঠি উঠি যাব লাগিব না ও এনেই আহিলোঁ ওপৰত নাই বোলে পইচা ল'বলে আহি উঠি উঠি লিপিকা কৰি কি হব নহয় ৰাস্তা খেলিম তলাত এই ইয়াতে যদি এয়া খেলি মেলি আছে তলাতল ঘৰ কি হব ইয়াতে দেখোন দুখৰ বিষয়ে লিপিকাক বোলে পইচা নিদিয়ে আমাকহে দিব পইচা চ' কিয় নিদিয়ে নাই দিব এনেই ধেমালি কৰিছোঁ মোৰ পান কাৰ্ডখন এতিয়া মেজৰ হ'লেহে দিব বুলি কৈছে পান কাৰ্ডখন নহ'লেই নহ'ব লাগিব সেইটো কাৰণে মই দুদিনমানৰ পিছত আহি আগতে তেওঁলোকে এতিয়া কৰি পইচা লৈ লওঁ মই সৰু হৈ আছোঁ যিহেতু মাইনৰ হৈ আছিলে পান কাৰ্ডটো ৰেডি কৰি ৰাখিব আৰু হেৰি যিহেতু মই সৰু হৈ আছোঁ পান কাৰ্ডটো তেওঁলোকে ডাঙৰখিনিয়ে নাই আমি একো খোৱাবলৈ নাই দেই নিজৰ পইচা আছে নিজে খাই ল'বা আমি লগত আনিছোঁ যে দেখাব পাৰিলোঁ ন দেখাবলৈ আনিছোঁ যেন আকৌ ইমান দূৰ বেটেৰী ৰিক্সাত চিনি নাপায় জেগা আমি লগতে লৈ আনিছোঁ দে চিনি পালে ন আৰু এটা কাহিনী হ'ল আমাক বোলে মানে আইডিৰ প্ৰুফ বোলে হেৰি পান কি কালাৰ জেৰক্সহে লাগে এনেই আমি পইচা ভৰি ব্লেক এণ্ড হোৱাইট কৰি আনিলোঁ আকৌ এতিয়া কালাৰ জেৰক্স কৰিবলৈ আহিছোঁ অঁ দহখন এনেই পইচা গুচি গৈছে গৰম হ'ল কি হ'ল বিচনী লৈ আহিছোঁ লগতে পানী লৈ আহিছোঁ পানী অকণো খাই লওঁ আৰু লগতে চাকি এটাও লৈ আহিছোঁ ৰ'দৰ কাৰণে যাতে আমাৰ সোমজনী ক'লা নহয় ক'লা নপৰে হোৱাটোকে হ'ল একেটাই হ'ল লিপিকাৰ লগত মোৰ মিলি গ'ল এলাহাবাদ কাম নাই ন এলাহাবাদত সোমাইলে কাম নাই চ' মোৰো মানে আধাৰ কাৰ্ড আৰু ভোটাৰ আৰু পান কাৰ্ড দুয়োটাই মানে ডেট অফ বাৰ্থটো চেঞ্জ হৈ আছে চ' সেইবাবে মোৰো কাম নহ'লে এতিয়া মানে 18 বছৰ নোহোৱা আগতেই মানে ডেট অফ বাৰ্থটো বহাই পেলাই খোলা হৈছিলে দুইজনীয়ে ন চ' আপোনালোকেতো ভুল কেতিয়াও নকৰিব দেই কৈ দিছোঁ আমাৰ এতিয়া সেই গতিকে 18 বছৰ নহ'লে আমাৰ গতিয়ে আকৌ আপডেট দিলে মানে তোমাৰ আপোনাৰ ফটো আহি যাব সেই নম্বৰটোতে চ' আহিছিলে ৰাণু দেৰিকৈ আৰু তেওঁহে হ'ল কাম আমাৰ এতিয়া কাম নহ'লে এতিয়া আমাক চাহ খুৱাব লাগিব আপুনি আৰু আমি আমি লগত সহায় কৰিব লাগিব নাইবা এক্সচেঞ্জ কৰিলে হ'ব আমি অহা দিনা আপুনিও আহি যাম বাৰু পইচাটো তথাপিও নিদিয়ে চ' আজি কাজিয়া লাগিমগে য'ত মানে পান কাৰ্ড উলিয়াইছে লগতে কাজিয়া লাগিবনে অঁ কাজিয়া কৰিবগৈ কৰিমগৈ বুলি কৈছে লিপিকাই মই পিছতহে থাকিম দেই দাম দাম চ' এতিয়া তেওঁটো ক'ব নালাগে ন তোমাৰ 18 বছৰ নাম হয় 1 বছৰ বহাই দিয়া তোমাৰ মেজৰ হৈয়ে ওলাব ফটো আহিব তেওঁটো সেইটো কথা ক'ব নালাগিছিলে ময়োতো সেইটো কথা কোৱা দেখি আমিও ময়ো উলিয়ালোঁ বা নবৌ উলিয়ালে একেই
ตักก็แบบไม่ซื้อซาค่ะบริมณ์นุ่งจ้าซาค่ะอะไรเงี้ยที่กบวารุมนี่ดาวน์ฮกุลพอยซ่าปานการ์ดบนาเวลาดีเกย์จ้าที่พอยซ่าไหนก็เอาก็เต้นนู้บเออาลิปิกาให้ข้าวบอบุลเลสซาค่ะที่ข้าวนั่งนอนเรียรอสมาลาดิสุมพอยซ่าไหนก็ที่เฮ้ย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 แบกตาลุยนี่ใช่คุณก็เลยใช้คอมเมนต์ไปว่าได้แบกดูชัวแบบไปจนนักกลุ่มอันเนี้ยดูการจนนักบลูแบกตาลุยนี่จะจีเหตุทำมูลค่าแต่ว่าทำมูลค่าไม่รีบปล่อยชุดนี้ก็ดูตอนที่มาถ่ายชุดแรกหัวจำไม่ได้หัวฉันก็มันก็ยังใช้ทีนู่นได้ทีนี้ได้ก็ชัวชัวเฮียชัวบายบายจีเลยอ่ะคุณลูกทำเนาะ